ভালকে কলগছ গিজোপা সেই পুতি দিছো আকৌ, নহলে সেই ৰাতি হৈ পৰিব ধমচকে। ইয়াত ধুনীয়াকে চাকি লগাব লাগিব, তাৰপিছত সেই যাম ৰ ফটকা আনিবলে। টুনি লাইটৰ কথা কৈছ নি, আনিব লাগিব আনিব লাগিব। টুনি লাইটটো লগালে বৰ ধুনীয়া লাগে অ। ভালকে ফিটিনিং হৈছে নে চাই দিওঁ ৰহ, নহলে মাৰে ঠিকছে যাইব মোক, গালি পাৰিব, খুব বকিব নহলে। বৰ ডাঙৰ দেখোন এইটো কলগছ, কোনে আনিলে ঐ? পাঁচশ টকাত বহুত কিবা কিবি পাবি, ফটকা বৌম এগালমান পাবি, এটা বস্তুতে পাঁচশ টকা যাব নালাগে। থ বাদে থ ঐ, এইটো ক'ত পাইছিলে দেউতাই? কোনখন বজাৰ পৰা আনিছে? ই দেয়া বজাৰ পৰা আনিছে, কালি মই পূৰা ৰ'দত দি থৈছে যি, ৰাতিলৈ জ্বলাম মজা লাগিব। দেউতা নহ'ব হ'লে মোকো লাগিব, তাৰ খালে দেউতাকে লৈ দিছে, তুমি হ'লে মোক একো এটা লৈ নিদিয়া হ'লে আকৌ, বেলেগ চিপছ তুমি একেবাৰে। ৰহ চাওঁচোন বাৰু, এই পইচা কেইটকা আছে চোৱাই নাই, ৰহ বজাৰ চজাৰ কৰি শেষেই হ'ল গোটেইখন, চাকি বন্তি তেল ধূপ সেইবোৰ আনি থৈছোঁ নহয়, সেইবোৰতে বহুত টকা গ'ল। ফটকা বোম সেই মাৰে বেছিকৈ আনি দিবলৈ মনা কৰিছে, বোলে সেই হাতে চাতে জ্বলি মৰিব বোলে, যোৱাবেলি সেই চকুটো ফুটি পেলাই অলপত, সেইকাৰণে হিচাপত বেছি নহয় এইবেলি। আনি দি মই তোক নিদিওঁ বুলি কৈছো নেকি? বল বজালৈ বোলা, এইবোৰ লগৰবোৰক যিহকে দেখে তিহকে লাগিব, এইবোৰ ল'ৰা ছোৱালীবোৰ ওপৰত তেজ খলা চলি হ'ল দেই, সঁচাই কৈছো। এবাৰ জ্বলাই দিবি খতম পইচা, তেনেকা নহয় নহয়, তই গৈছ নাই? হে গৈছ নাই? তোৰ বাপেক আকৌ সেই ডাঙৰ বিজনেছ আছে, আমাৰ আকৌ পইচা নাই নহয় ইমান, একদম কাৰণে কাৰণে বোম ফটকা ফুটাবলে যায় আবা। জানো পাই পাৰ্চটোত কেইটকা আছে, দৰমহাটো সোমাইছিলেহে, অ'ত দিওঁতে ত'ত দিওঁতে গোটেইখন ধাৰ মাৰোঁতে মাৰোঁতে পইচাই নাইকিয়া হ'ল, দেৱালীলৈ পইচাই নাই ইমান, এইবোৰ ল'ৰা ছোৱালীয়ে এতিয়া খাই মাৰিছে, দিবতো লাগিবই আৰু, চব ল'ৰা ছোৱালীয়ে ফটকা বোম আৰু সেইবোৰ ফুটাবলৈ মন কৰে নহয়, ফুলজাৰি ছোৱালী আনিলে ফুলজাৰি আনিব লাগিব, আমাৰ সেইটো আকৌ ফুলজাৰিহে জ্বলাই, আনোগে আৰু যাওঁ ওলাই যাওঁ পাক, বল বল।
দে তোমারে সবকে দিয়ে হ্যাপি দিওয়ালি বলবো লখন আগত চাই হুঙ্গে কোনে কি লাইট লগাইছে আর বল মজা লাগিছে না গোটেখন ইমান ধুনীয়া সাজাইছো সকলোলৈকে দেৱালীৰ শুভকামনা থাকিলে মেৰে তোমাৰে সবকে লিয়ে হ্যাপি দিৱালী খণ্ডটো যদি সঁচাকৈ ভাল লাগিলে আপোনালোকৰ লাইক এটা কৰি কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেদৰেই আমাক চাই থাকিব দেই আৰু চেনেলটি এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আৰু